Hello everyone. আজিৰ ভিডিঅ'ত তোমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট যদি তুমি এলাইড হেল্থ সায়েন্সৰ কোৰ্সৰ কাৰণে কাউন্সেলিং কৰিব বিচাৰি আছা তো তোমাৰ কাৰণে এইটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট কাৰণ এইটো ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ কাউন্সেলিং ৰিলেটেড অল ডাউট ফাৰ্ষ্ট ৰাউণ্ডত কিমান কাট অফ যায় কাউন্সেলিঙত কিমান ৰেংকলৈকে মাতে এক্সপেক্টেড কাউন্সেলিং ডেট কাউন্সেলিং কেতিয়াৰ পৰা ষ্টাৰ্ট হয় কি ডকুমেণ্টছ লাগে কি কোৰ্ছ ৰিমুভ কৰা হৈছে ছেকেণ্ড কাউন্সেলিঙত কিমান ৰেংকলৈকে মাতে আৰু লাষ্টত মুভ আপ ৰাউণ্ড চ' প্ৰতিটো কথাই বহুত ইম্পৰ্টেণ্ট তোমাৰ কাৰণে আৰু বহুত হেল্পফুল হ'ব চ' ভিডিঅ'খন শেষলৈকে চাবা চ' এতিয়া আমি দেখি লওঁ যে কাউন্সেলিং এক্সপেক্টেড ডেট যদি তোমালোকে 2025ত চোৱা অৰ্থাৎ লাষ্ট ইয়াৰত চোৱা তেনেহ'লে তোমালোকে দেখিবলৈ পাবা যে কাউন্সেলিঙৰ ন'টিছখন দিয়া হৈছিল 7 আগষ্টত আৰু ৰেজাল্টখন দিছিল 20 জুলাই অৰ্থাৎ 20 জুলাইৰ লাষ্টত দিয়া হৈছিল আৰু কাউন্সেলিঙৰ ন'টিছখন আহিছিল যে 7 আগষ্টত ন'টিছ দিছিল আৰু কাউন্সেলিং ষ্টাৰ্ট হৈছিল 22 আগষ্ট কাউন্সেলিংটো ষ্টাৰ্ট হৈছিল অৰ্থাৎ আগষ্টৰ লাষ্টত কাউন্সেলিঙৰ ন'টিছ দিছিল আগষ্টৰ ফাৰ্ষ্টত আৰু কাউন্সেলিঙৰ ষ্টাৰ্ট হৈছিল কাউন্সেলিংটো সেইটো হ'ল লাষ্ট উইক অফ আগষ্ট এতিয়া তেনেকুৱা ধৰণে যদি তুমি 2026ৰ এইবাৰৰ এক্সপেক্টেড কৰা যে ৰেজাল্টটো দিছে 20 জুলাইত কাউন্সেলিংখনৰ যিখন ন'টিছ সেইখন ফাৰ্ষ্ট উইক অফ আগষ্টতে দিব আৰু কাউন্সেলিঙৰ ডেটটো 17 আগষ্ট টু 22 আগষ্ট ইয়াৰ ভিতৰতেই হ'ব মানে ইয়াত পৰা ষ্টাৰ্ট হ'ব এনেকুৱা ধৰণৰ চ' এনেকুৱা ধৰণৰ তোমালোকে এটা এক্সপেক্ট কৰিব পাৰা এইবাৰো চ' তোমালোকে চবেই কৈ থাকা কাউন্সেলিং ন'টিছখন কেতিয়া দিব চ' এনেকুৱা ধৰণে এনেকুৱা টাইমতে তেওঁলোকে কাউন্সেলিঙৰ ন'টিছখন প্ৰকাশ কৰে চ' সেইবাৰ 2026ত এনেকুৱা ধৰণৰ কাউন্সেলিঙৰ ন'টিছ তেওঁলোকে প্ৰকাশ কৰিব সেইটো একটা এক্সপেক্টেড অৰ্থাৎ মানে কিছুদিনৰ ভিতৰতে তোমালোকে পাই যাবা কাউন্সেলিঙৰ ন'টিছখন আৰু কাউন্সেলিংখন ডেট লাষ্টতে হয় এনেকুৱা ধৰণৰ চ' এতিয়া আমি আহোঁ ফাৰ্ষ্ট কাউন্সেলিং কাট অফ অৰ্থাৎ চ' মানে ফাৰ্ষ্ট কাউন্সেলিঙত কিমান কাট অফলৈকে লাষ্ট ইয়াৰত মাতিছিল ফাৰ্ষ্ট ৰাউণ্ডত চ' সেইটোৱে আমি এতিয়া চাম সেইটোৰ কাৰণে তোমালোকে এইটো দেখা যে এইটো হ'ল লাষ্ট ইয়াৰৰ ফাৰ্ষ্ট কাউন্সেলিঙৰ ন'টিছ হয় 7 আগষ্ট 2025ত দিছিল এনেকুৱা ধৰণৰ ন'টিছ তেওঁলোকে প্ৰকাশ কৰে এইবাৰো কৰিব আৰু এইটো কাউন্সেলিঙখন ষ্টাৰ্ট হৈছিল 22 টু 27 আগষ্ট মানে আগষ্ট মাহৰ প্ৰথমত দিয়ে আৰু লাষ্টত ষ্টাৰ্ট হয় কাউন্সেলিং এতিয়া চোৱা লাষ্ট ইয়াৰত ফাৰ্ষ্ট কাউন্সেলিঙত মাতিছিল 22 তাৰিখত 12250 ৰেংকলৈকে চ' এইবাৰ কি হ'ব পাৰে এইখন ৰেংক বাঢ়িব পাৰে 12 আই থিংক এইবাৰ 500লৈকে মাতিব ফাৰ্ষ্ট কাউন্সেলিঙত কিয়নো কাৰণ কৈছোঁ নহয় কাট ৰেংক যিটো আহিছে সেইটো ৰেংকটো চবৰে এটা মাৰ্ক ওপৰত ভিত্তি কৰি 3টা ৰেংক দিয়া হৈছে চ' যিমানকেইটা ইমান ৰেংক থাকিলেও তথাপি 500লৈকে মাতিব কাৰণ তাৰ ভিতৰত কিছুমানে বি ফাৰ্ম ল'ব ডি ফাৰ্ম ল'ব নাৰ্ছিং ল'ব চ' সেইকাৰণে 500লৈকে মতাৰ চান্স আছে তাৰপিছত 2512 ৰেংক 500 দিছিল ন চ' এইটো হৈ কিনে তোমালোকৰ 1000 হৈ যাব পাৰে চ' এনেকুৱা ধৰণে মানে তেওঁলোকে EWS কেটেগৰীত তাৰপিছত দিনা মাতিব তো তাৰপিছত 12 ফ্ৰম ৰেংক 12150 আছে ন এইটো 2000 হৈ যাব পাৰে OBC MOBC NCL কেণ্ডিডেটৰ কাৰণে তাৰপিছত 12150 SC কেণ্ডিডেট আছিল সেইটো 2000 হৈ যাব পাৰে আৰু তো 2000 কেণ্ডিডেট ST প্লেন সেইটো হৈ কিনে তোমালোকৰ 1-3,000 হৈকেও যাব পাৰে আৰু এই ফ্ৰম ৰেংক 1-3,000 সেইটো 4,000 ST হিল কেণ্ডিডেটৰ কাৰণে ৰেংকলৈকে যাব পাৰে চ' এনেকুৱা ধৰণৰ ফাৰ্ষ্ট কাউন্সেলিঙত এনেকুৱা ধৰণৰ হ'ব পাৰে যে ইমান ৰেংকলৈকে তেওঁলোকে মাতিব এইবাৰ আৰু এইখন চোৱা এইখন হ'ল ছেকেণ্ড কাউন্সেলিঙৰ ন'টিছ 6 অক্টোবৰত দিছিল আৰু ছেকেণ্ড কাউন্সেলিঙত আৰু এটা গুৰুত্বপূৰ্ণ সেইটো হ'ল যে ছেকেণ্ড কাউন্সেলিঙত বৰপেটা মেডিকেল কলেজ সেইখন ইনক্লুড কৰা হৈছিল
চ' তেতিয়া হৈ গৈছিল 6 মেডিকেল কলেজ, য'ত এলাইড হেল্থ ছায়েন্সৰ কোৰ্চ আছে। চ' আৰু সেইটো আকৌ 6 অক্টোবৰত ন'টিছ দিছিল, আৰু 13 to 22 অক্টোবৰলৈকে কাউন্সেলিংখন মানে পতা হৈছিল। চ' এতিয়া চোৱা ইয়াৰ ৰেংক কেনেকুৱা আছিল লাষ্ট ইয়াৰত। কৈছিল যে আপ টু 750লৈকে মাতিছিল। এইবাৰ এইটো হৈ কেনে হ'ব পাৰে 1000 বা 1500লৈকে যাব পাৰে। তাৰপিছত ৰেংক চিট এইটো হ'ল যে 751 to 1000, সেইটো হৈ যাব পাৰে 2000লৈকে। এইবাৰ মই কাৰণটো কৈ দিছোঁ কিয় ৰেংক বেছি হৈ যাব পাৰে। তাৰপিছত 1000 to 1250লৈকে আছে ন, এইটো 2000লৈকে হ'ব পাৰে। 1251লৈকে এইটো 2000লৈকে হ'ব পাৰে। আৰু এইটো 150 1750 আছে ন, সেইটো হৈ যাব পাৰে তোমালোকৰ 2500 এনেকুৱালৈকে যাব পাৰে। আৰু অল কেণ্ডিডেটে যিটো 17512 2000 আছে, সেইটো 3000লৈকে হৈ যাব পাৰে। আৰু 3000 আছে এইটো 4000। তাৰপিছত SC কেণ্ডিডেটৰ 2000 ওপৰৰ পৰা 3000লৈকে, চ' এইটো হৈ যাব পাৰে তোমাৰ 4000। আৰু এইটো ST প্লেনৰ কাৰণে 4000লৈকে মাতিছিল, চ' এইটো হৈ যাব 5000 হ'ব পাৰে। ST 5000 চিটো 5500 বা 6000 এনেকুৱালৈকে যাব পাৰে। আৰু ছেকেণ্ড কাউন্সেলিঙৰ পৰা তোমালোকে এটা বস্তু গম পালা যে কিমান কাট অফলৈকে তেওঁলোকে মাতে, সেইটো গম পালা যে অল কেণ্ডিডেট 750, অৰ্থাৎ ইয়াত জেনেৰেলো যাব পাৰে। 1000লৈকে মাতিছিল। তাৰপিছত অল কেণ্ডিডেট মানে যিকোনো জেনেৰেললৈকে 2000 ৰেংকলৈকে জেনেৰেলক মাতিছিল লাষ্ট ইয়াৰত। আৰু OBCৰ কাৰণে 3000 ৰেংকলৈকে, SCৰ কাৰণে 3000, ST প্লেনৰ কাৰণে 4000, ST হিলৰ কাৰণে 5000। চ' তোমালোকৰ ইয়াৰ ভিতৰত ৰেংক আহিলে তোমালোককো মাতিব। এইবাৰ ইয়াতকৈ বেছি ৰেংক থাকিলেও মানি লোৱা যে 1000 ৰেংক ইয়াতকৈ বেছি থাকিলেও তথাপি তোমালোকক মাতিব এইবাৰ। চ' চান্স আছে বেছি ৰেংক থকালৈকে, বেছি ৰেংক যে আহিছে তথাপি ভয় নাখাবা, কাৰণ মাতিব পাৰে। আৰু এটা বস্তু কৈ দিওঁ যে লাষ্ট ইয়াৰ চব কলেজতে চিট খালী আছে, কিবা না কিবা ডিপাৰ্টমেণ্টত খালী আছে। মানে মানি লোৱা যে 6টা কলেজ মিলি 100 চিট, এপ্ৰক্সিমেটলি 100 চিট খালী আছে এলাইড হেল্থ ছায়েন্সৰ। চ' ভয় খাব নালাগে। এইটো ছেকেণ্ড কাউন্সিলৰ ন'টিছ হয়, তো ইয়াত চোৱা যিমান ৰেংকলৈকে মাতিছে, ইমান ৰেংকৰ ভিতৰত তোমাৰ কেটাগৰী হিচাপত তোমাৰ ৰেংক থাকিলে তো ভয় খাব নালাগে। তুমিও এইবাৰৰ কাউন্সিলিঙত বহিব পাৰিবা, ইয়াতকৈ বেছি ৰেংক থাকিলেও বহিব পাৰিবা। তাৰপিছত আৰু এটা দিছে মুভ-আপ কাউন্সিলিং হৈছিল 31/10/2025, অৰ্থাৎ অক্টোবৰ মাহৰ একদম লাষ্টত এইখন মানে কি হৈছে মুভ-আপ ৰাউণ্ড। মানে ইমানখিনি ষ্টুডেণ্ট অহাৰ পিছতো যদি চিট খালী থাকে, তথাপি মানে লাষ্টত এটা মুভ-আপ কাউন্সিলিং হৈ যায়। কিন্তু মুভ-আপ কাউন্সিলিং হোৱাৰ পিছতো আমাৰ কলেজত চিট খালী আছে, মানে চব কলেজতে চিট খালী আছে। চ' ভয় খাব নালাগে, হৈ যাব। আৰু এইটো হ'ল যে এইকেইটা হ'ল কাউন্সিলিঙৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছ। তাৰ ভিতৰত BRCখন মেইন, আৰু বাকী চব তোমালোকৰ ওচৰত আছে। তাৰপিছত কাউন্সিলিং ফি পে'মেণ্ট কৰিব লাগিব। কাউন্সিলিঙৰ প্ৰচেছটো মই এবাৰ কৈ আছোঁ। প্ৰথমে ন'টিছ দিব, ন'টিছৰ পিছত তোমালোকে কাউন্সিলিং ফি পে' কৰিব লাগিব। কাউন্সিলিং ফিটো তেওঁলোকৰ ৱেবছাইট গৈ কিনে মই দেখাই দিম কেনেকুৱা ধৰণে পে' কৰিব লাগে কাউন্সিলিং ফি। সেই ফি পে' কৰাৰ পিছত আপোনালোকে 1000 পে'মেণ্ট এটা ৰিচিপ্ট ওলাব, সেই ৰিচিপ্টটো লৈ কেনে তাৰপিছত এটা এডমিশ্যন ফৰ্ম সেইটো ন'টিছে তেওঁলোকে দি দিব, এডমিশ্যন ফৰ্ম। সেইটো আপোনালোকে এডমিশ্যন ফৰ্ম জেৰক্স লৈ কেনে সেইটো ফিল আপ কৰি, আৰু লগত এইবিলাক ডকুমেণ্টছ অৰিজিনেল আৰু জেৰক্স লৈ কেনে ফি পে'মেণ্ট ৰিচিপ্টটো জেৰক্সটো লৈ কেনে, আৰু এনেকুৱা ধৰণৰ পাছপৰ্ট ফটো চব এইবিলাক যিমান ডকুমেণ্টছ ইয়াত মেনশ্যন কৰিছে চব লৈ যাব লাগিব আপোনালোকৰ কাউন্সিলিঙৰ কাৰণে। এইটো কৈ দিছে 1000, সেইটো দি দিব। তাৰপিছত আপোনালোকৰ মেৰিট লিষ্ট ওলাব। ইয়াতে মেৰিট লিষ্ট এনেকুৱা ধৰণৰ তাৰপিছত এটা মেৰিট লিষ্ট দিব কলেজ ৱাইজ, যে এইখন কলেজত ইমান কেইজন ষ্টুডেণ্টে ইমান ডিপাৰ্টমেণ্টত চিট পাইছে, ইমান ৰেংকত, চব এটা মেৰিট লিষ্ট ওলাব। ত' তেতিয়া আপোনালোকে গম পাব যে আপোনাৰ কাউন্সিলিং কমপ্লিট হৈ গৈছে। আৰু আপোনালোকে তাৰপিছত 25,000 ইয়াত দিয়া আছে, কোৰ্চ ফি অফ 25,000 rupees only per semester shall have to pay by candidate if selected.
আৰু তেওঁলোকে কৈছে কেনেকুৱা ধৰণে আপোনালোকৰ মানে পে'টো মানে পে' কৰিব আপোনালোকে www.SSUHS.in তাত যাব, তাত অপশ্যনত আছে ফি কালেক্ট, তাত যাব, ষ্টুডেণ্ট কেটেগৰী যাব, কাউন্সেলিং ফি বুলি চিলেক্ট কৰিব, তাৰপিছত মেডিকেল টেকন'লজি চিলেক্ট কৰিব, তাৰপিছত আপোনালোকে এমাউণ্টটো পে' কৰিব, এনেকুৱা ধৰণে পে' কৰিব লাগে। চ' আৰু এটা কথা যে এইবাৰ কিছুমান কোৰ্চ মানে কি কৰিছে তেওঁলোকে ডিলিট কৰি দিছে, মানে তাৰ ভিতৰত এটা হ'ল ICU, ট্ৰমা এণ্ড ইমাৰ্জেঞ্চি, এইটো দিছে, OT টেকন'লজি আৰু এনেস্থেচিয়া দুটা কম্বাইন কৰি দিছে, আৰু কাৰ্ডিয়েক কেয়াৰ সেইটো মানে এনেকুৱা ধৰণৰ মানে ৰিমুভ কৰি দিছে। চ' এতিয়া কোৰ্চৰ পৰিমাণটো অলপমান কমি আহিছে। চ' আপোনালোকে যিবিলাক কোৰ্চ আছে তাৰ ভিতৰতে আপোনালোকে চিলেক্ট কৰিব, মানে ভাবি থ'ব যে কোনটো কোৰ্চ আপোনালোকে ল'ব, আৰু সকলো কোৰ্চৰ বিষয়ে আপোনালোকে ভালকৈ জানক আৰু বুজি লওক, তাৰপিছত এডমিশ্যন লওক সেইটো কোৰ্চত, কাৰণ পিছত গৈ কিনে আকৌ ৰিগ্ৰেট ফিল কৰিব যে এইটো কোৰ্চ মোৰ ল'ব নালাগিছিল। চ' এনেকুৱা ধৰণৰ যাতে নহয়, চ' প্ৰথমৰ পৰা ভালকৈ ভাবি চিন্তি লওক আপোনালোকে। চ' থেংক ইউ। এনেকুৱা আছিল কাউন্সেলিঙৰ এক্সপেক্টেড ডেট আৰু কেতিয়া কাউন্সেলিং হ'ব লাগে, চব মই কৈ দিলোঁ, ইয়াৰ ভিতৰতে হৈ যাব, আপোনালোকৰ টেনশ্যন ল'ব নালাগে। আৰু যেতিয়া কাউন্সেলিঙৰ ন'টিছ আহে তেতিয়া মই জনাই দিম কেতিয়া কাউন্সেলিঙৰ ন'টিছ আহে। চ' থেংক ইউ, থেংকছ ফৰ ৱাচিং, আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।